নমস্কাৰ কবিতাটি আবৃত্তি কৰিবলৈ ওলাইছো মই নিজে লিখা কবিতাৰ শিৰোনাম অচিন পক্ষী পদুলিত নাহৰ জুপিত পৰি সেউজীয়া পাতৰ আৰত লুকাই নাহৰৰ সুবাসত কিনো গীত গাই কোন বাৰু হেয়া অচিন পক্ষী ডালত পৰি কাৰ বাবেনো আছে ৰৈ হিয়া উজাৰি মাথো গীত গাই মিলনৰ কিম্বা বিৰহৰ বুজিকে নাপাওঁ মই লগৰীয়াও যে নাই অকলশৰে ৰৈ আছে কাৰেনো অপেক্ষাত প্ৰকৃতিৰ কিনো অপূৰ্ব সৃষ্টি সুন্দৰতাই আৱৰি ধৰে মৃদু মলয়াৰ মধুৰ সুবাসত আমাৰ যে নাচি উঠে মন প্ৰাণ অচিন পক্ষী তুমি মুক্ত বিহংগ তোমাৰ কণ্ঠৰ যাদুই বোৱাব পাৰে শান্তিৰ নিজৰা হিয়াৰ মাজত তোলে প্ৰেমৰ শিহৰণ তুমি নিত্য আহিবা মিলনৰ গীত গাই গাই পদূলি শুৱনি কৰিবলৈ তুমি অচিন পক্ষী সদায়ে আহিবা নমস্কাৰ